ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশ্যন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি আলোচনা কৰিম সন্তান জন্মৰ সময়খিনি আমি কেনেকৈ ৰাশি চক্ৰৰ পৰা উলিয়াব পাৰিম কিন্তু তাৰ আগতে বন্ধুসকল যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আমি বহুত সৰু সৰু টপিকৰ ওপৰত আলোচনা কৰি আছো ঠিক আছে পৰাশৰী নিয়মৰ ওপৰত আলোচনা কৰি আছো আৰু একুৰেট জানিব হলে আৰু ডিপ যাব লাগিব আমি অষ্টক বৰ্গও জানিব লাগিব ঠিক আছে আমাৰ গ্ৰহৰ গোচৰৰ ওপৰত আমি জানিব লাগিব এই আটাইবোৰ দিশ জানাৰ পিছত আমি একুৰেটলি ক'ব পাৰিম কিন্তু পৰাশৰ সিদ্ধান্ত যেহেতু আমি একুৰেট বুলি জানো সেইকাৰণে আমি পৰাশৰী নিয়মৰ ওপৰত আলোচনা কৰি সন্তান কেতিয়া জন্ম হ'ব তাৰ সময় কেনেকৈ নিৰ্ধাৰণ কৰিব পাৰি নিৰূপণ কৰিব পাৰি তাৰ ওপৰত আজি আমি আলোচনা কৰিম চাব আপোনালোকৰ কুস্তিখনত চাব যে পঞ্চমপতি 5th হাউসৰ অধিপতি আৰু 7th হাউসৰ অধিপতিৰ লগত যদি কোনো গ্ৰহৰ জ্যোতি থাকে বা দৃষ্টি যদি থাকে সেই গ্ৰহৰ দশা অন্তৰ্দশা পিৰিয়ডত জাতকৰ সন্তানৰ জন্ম হোৱা দেখা পোৱা যায় চাব যে যৱনেশ্বৰৰ মতে কি হয় যে পঞ্চমপতি লগ্নপতি আৰু আইপতি ঠিক আছে লগ্নপতি মানে 1st হাউসৰ অধিপতি বা 5th হাউসৰ অধিপতি আৰু 11th হাউসৰ অধিপতি এইবোৰ গ্ৰহ যদি বলৱান হয় আৰু তেতিয়া আৰু সেই গ্ৰহবিলাকৰ যেতিয়া নিজৰ নিজৰ দশা পৰিব তেতিয়া জাতকৰ কাৰণে সন্তান জন্ম হোৱা দেখা পোৱা যায় সেই দশা অন্তৰ্দশাত জাতকৰ সন্তান লাভ হয় 5th হাউসৰ অধিপতি আৰু 7th হাউসৰ অধিপতিৰ ডিগ্ৰীটো নোট কৰি ল'ব 5th হাউসৰ অধিপতি আৰু 7th হাউসৰ অধিপতিৰ যিমান ডিগ্ৰী হয় সেই দুটাক যোগ কৰি ল'ব আৰু যোগ কৰিলে যি ৰাশিৰ অংশ পোৱা যাব ঠিক আছে যি ৰাশিৰ অংশ পোৱা যাব আৰু সেই ৰাশিৰ অংশৰ যিটো নক্ষত্ৰ হ'ব আৰু সেই নক্ষত্ৰৰ যিটো অধিপতি থাকিব সেই অধিপতিৰ দশা অন্তৰ্দশা কালত জাতকৰ সন্তানৰ জন্ম হয় 5th হাউসৰ অধিপতি আৰু লগ্নপতিৰ দুটাৰে ডিগ্ৰী যোগ কৰিলে যি ৰাশি হ'ব ঠিক আছে 5th হাউসৰ অধিপতি আৰু মনত ৰাখিব যে 5th হাউসৰ অধিপতি আৰু 7th হাউসৰ অধিপতি ঠিক আছে ক্ষমা কৰিব 5th হাউসৰ অধিপতি আৰু লগ্নপতি ঠিক আছে 5th হাউসৰ অধিপতি আৰু লগ্নপতিৰ ডিগ্ৰী যোগ কৰিলে যি ৰাশি হ'ব ঠিক আছে সেই ৰাশিৰ অংশৰ পঞ্চম বা নৱম অংশলৈ যেতিয়া বৃহস্পতি গোচৰ কৰিব তেতিয়া জাতকৰ সন্তানৰ জন্মৰ কাৰণে খুব অনুকূল হয় আৰু তেতিয়া সন্তানৰ জন্ম হয় আকৌ এবাৰ কৈ দিছো 5th হাউসৰ ডিগ্ৰীটো চাব আৰু লগ্নৰ ডিগ্ৰী দুটা প্লাস কৰিব সেই দুটা প্লাস কৰাৰ পিছত সেই ৰাশিৰ অংশৰ যেতিয়া পঞ্চম আৰু নৱম ভাৱত যেতিয়া বৃহস্পতি যেতিয়া গোচৰৰ বৃহস্পতি ট্ৰেনজিটৰ বৃহস্পতি যেতিয়া আহিব তেতিয়া জাতকৰ কাৰণে ভাল সময় হয় আৰু সেইখিনি সময়ত জাতকৰ সন্তান লাভৰ সৌভাগ্য খোল খায় এই সৰু সৰু বস্তু আপোনালোকে কুস্তিত এপ্লাই কৰিব তাৰ পৰা চাব যে একুৰেট ৰিজাল্ট আহে আজি আমি আলোচনা কৰিলো যে সন্তান জন্মৰ সময় আমি কেনেকৈ নিৰাপণ কৰিব পাৰোঁ মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কিন্তু তাৰ আগতে আৰু এটা কথা কৈ দিওঁ বন্ধুসকল যে আমি যেতিয়া দশা অন্তৰ্দশা বিচাৰ কৰিম সন্তানৰ জন্মৰ সময়ৰ কথা যেতিয়া বিচাৰ কৰিম তেতিয়া আমি জানিব লাগিব যে সেই গ্ৰহবিলাকৰ বলাবল কিমান আছে আৰু সেই গ্ৰহৰ বলাবলৰ ওপৰত ভিত্তি কৰিহে জাতক বা জাতিকাই একুৰেট ৰিজাল্ট পাব আশা কৰোঁ এই ভিডিঅ'বিলাকে আপোনালোকক এষ্ট্ৰলজিটো বুজাত অলপ হ'লেও সহায় কৰিব ধন্যবাদ